নমস্কাৰ বন্ধুসকল, আসাম টেকনিকেল হেল্পৰ আজিৰ এই ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গুৱাহাটী ইউনিভাৰ্চিটিয়ে ৰিজাল্ট ঘোষণা কৰিছে। TDC ফাৰ্ষ্ট, থাৰ্ড আৰু ফিফ্থ ছেমিষ্টাৰৰ ৰিজাল্ট ঘোষণা কৰিছে। কেনেদৰে আপোনালোকে ৰিজাল্ট চেক কৰিব সেই বিষয়ে জানিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। গুৱাহাটী ইউনিভাৰ্চিটিয়ে BA, BCom আৰু BSc ফাৰ্ষ্ট, থাৰ্ড আৰু ফিফ্থ ছেমিষ্টাৰৰ ৰিজাল্ট ঘোষণা কৰিছে। ৰিজাল্ট চাবলৈ আপোনালোকে ভিজিট কৰিব লাগিব www.guwahati.ac.in ৱেবছাইটত গৈ আপোনালোকে ৰিজাল্টটো ডাউনলোড কৰি ল'ব পাৰিব। গুৱাহাটী ইউনিভাৰ্চিটিয়ে BA থাৰ্ড ছেমিষ্টাৰ মেজৰ আৰু জেনেৰেলৰ ৰিজাল্ট অহাকালি ঘোষণা কৰিব। 22/5/2020 ইয়াতে আপোনালোকে দেখিবলৈ পাইছে। 22/5/2020 তাৰিখে অহাকালি গুৱাহাটী ইউনিভাৰ্চিটিয়ে BA থাৰ্ড ছেমিষ্টাৰ মেজৰ আৰু জেনেৰেলৰ ৰিজাল্ট ঘোষণা কৰিব। লগতে ফিফ্থ ছেমিষ্টাৰ আৰু ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্ট কামিং চুন দেখুৱাইছে। ইয়াত 2-3 দিনৰ পিছতে আপোনালোকে ফিফ্থ ছেমিষ্টাৰৰ মেজৰ জেনেৰেলৰ আৰু ফাৰ্ষ্ট ছেমিষ্টাৰৰ মেজৰ জেনেৰেলৰ ৰিজাল্ট ঘোষণা কৰিব। 2-3 দিনৰ পিছতে ঘোষণা কৰিব। কিন্তু অহাকালি গুৱাহাটী ইউনিভাৰ্চিটিৰ BA থাৰ্ড ছেমিষ্টাৰৰ মেজৰ আৰু BA থাৰ্ড ছেমিষ্টাৰ জেনেৰেলৰ ৰিজাল্ট ঘোষণা কৰিব। লগতে যিসকল BCom ষ্টুডেণ্ট তেওঁলোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা ৰিজাল্ট ঘোষণা কৰা হৈছে থাৰ্ড ছেমিষ্টাৰৰ। ইয়াতে ক্লিক কৰি আপোনালোকে ৰিজাল্টটো ডাউনলোড কৰি ল'ব পাৰিব। লগতে BCom থাৰ্ড ছেমিষ্টাৰ ৰিজাল্ট জেনেৰেল আৰু মেজৰৰ উভয়ৰে ঘোষণা কৰা হৈছে। ইয়াতে ক্লিক কৰি আপোনালোকে ৰিজাল্টটো ডাউনলোড কৰি ল'ব পাৰিব। BCom ফাৰ্ষ্ট ছেমিষ্টাৰ মেজৰ জেনেৰেলৰ ৰিজাল্ট এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। 2-3 দিনৰ পিছতে ইয়াতে ৰিজাল্ট এভেইলেবল দেখুৱাব। আৰু ফিফ্থ ছেমিষ্টাৰৰ মেজৰ জেনেৰেলৰ ষ্টুডেণ্টৰ ৰিজাল্ট এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। গুৱাহাটী ইউনিভাৰ্চিটিৰ যিসকল BSc ষ্টুডেণ্ট তেওঁলোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ মেজৰৰ ৰিজাল্ট এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই, জেনেৰেলৰ হোৱা নাই। তেওঁলোকৰ BSc থাৰ্ড ছেমিষ্টাৰৰ মেজৰ আৰু জেনেৰেলৰ ৰিজাল্ট ইতিমধ্যে ঘোষণা কৰা হৈছে। ইয়াতে ক্লিক কৰি তেওঁলোকে ৰিজাল্টটো ইয়াতে ডাউনলোড কৰি ল'ব পাৰিব। BSc ফিফ্থ ছেমিষ্টাৰৰ মেজৰ আৰু BSc ফিফ্থ ছেমিষ্টাৰ জেনেৰেলৰ ৰিজাল্ট এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। ইয়াতে কামিং চুন দেখুৱাইছে। 2-3 দিনৰ পিছতে এইটো ইয়াতে এভেইলেবল হৈ যাব। ৰিজাল্ট চাবলৈ আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট দিয়া হৈছে। তাত গৈ ক্লিক কৰি আপোনালোকে ৰিজাল্টটো ডাউনলোড কৰি ল'ব পাৰিব। কেনেদৰে ৰিজাল্ট চেক কৰিব সেই বিষয়ে মই ইয়াতে দেখুৱাই দিছোঁ। BCom থাৰ্ড ছেমিষ্টাৰৰ মই ইয়াতে ৰিজাল্ট মেজৰৰ ইয়াতে ক্লিক কৰি দিছোঁ। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে GU পৰ্টেলৰ অফিচিয়েল ৱেবছাইটত লৈ আহিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ। ইয়াতে আপোনালোকে কি কৰিব, তললৈ আহি এইখিনি ঠিকে থাকিবলৈ দিব ৰিজাল্ট, আৰু একাডেমিক ছেশ্যনটো ঠিকে থাকিবলৈ দিব। চিলেক্ট ডিগ্ৰী টাইপত ইয়াতে ছেমিষ্টাৰটো ঠিকে থাকিবলৈ দিব। তাৰপিছত ইয়াতে চিলেক্ট ক্ৰছত আপোনালোকে চিলেক্ট ক্ৰছত ক্লিক কৰি ইয়াতে আপোনালোকে আণ্ডাৰ গ্ৰেজুৱেট কৰি ল'ব। UG কৰি ল'ব। UG কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে টেপ লগাই দিব। লগাই দিয়াৰ পিছত ইয়াতে চিলেক্ট ফেকুলিটিত আপোনালোকে চিলেক্ট কৰিব। ইয়াতে মই যিহেতু BSc দেখুৱাইছোঁ, তেনেহ'লে ইয়াতে মই ছায়েন্সত ক্লিক কৰিম। ছায়েন্সত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে দেখিবলৈ পাইছে BSc মেজৰ থাৰ্ড ছেমিষ্টাৰৰ ৰিজাল্ট ইয়াতে আপোনালোকৰ ঘোষণা কৰা হৈছে। জেনেৰেলৰ ঘোষণা কৰা হৈছে। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে আপোনালোকৰ ৰিজাল্টটো ৰোল নম্বৰটো বহুৱাই আৰু এই কেপচা কোডটো বহুৱাই দি গেট ৰিজাল্টটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ৰিজাল্টটো চেক কৰিব পাৰিব। গতিকে যিসকল BA ফিফ্থ ছেমিষ্টাৰ আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ আৰ্টছ, কমাৰ্চ, ছায়েন্স উভয়ৰে ষ্টুডেণ্টসকলে এই ৱেবছাইটত এনেধৰণে আহি ৰিজাল্টটো চেক কৰি ল'ব পাৰিব। ৰিজাল্ট যেতিয়া এভেইলেবল হ'ব তেওঁলোকে ইয়াতে আহি ৰোল নম্বৰটো বহুৱাই দিব আৰু ইয়াতে কেপচা কোডটো বহুৱাই দিয়াৰ লগে লগে গেট ৰিজাল্টত ক্লিক কৰি দিয়াৰ পিছত তেওঁলোকৰ ৰিজাল্টটো ইয়াতে শ্ব' কৰিব। গতিকে বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল লাগিছে। তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব।